যি সময়ত পঞ্চায়তসমূহত সংঘটিত দুর্নীতির বাতৰিয়ে ৰাইজৰ মাজত চাঞ্চল্য সৃষ্টি কৰি আহিছে, সেই সময়তে এইখন অসমতেই দেখিবলৈ পোৱা গ'ল এটা বিপৰীত ছবি। ধুবুৰীৰ বাৰুণীতাৰা বতৰ দল পঞ্চায়তত ৰাইজে সাংবাদিকৰ আগত দাঙি ধৰিলে এই ছবি। ধুবুৰীৰ চাপৰৰ নিদানী গাঁৱত একাংশ ব্যক্তিয়ে পঞ্চায়ত প্ৰতিনিধিৰ বিৰুদ্ধে চলোৱা অপপ্ৰচাৰৰ বিৰুদ্ধে প্ৰতিবাদত নামিল স্থানীয় ৰাইজ। জয়ধ্বনি দি উৎসাহিত কৰিলে পঞ্চায়ত প্ৰতিনিধিক। ধুবুৰী জিলাৰ চাপৰ হালকোচা উন্নয়ন খণ্ডৰ অন্তৰ্গত বাৰুণীতাৰা বতৰ দল পঞ্চায়তত শনিবাৰে পঞ্চায়ত প্ৰতিনিধিৰ কৰ্মত সন্তুষ্টি প্ৰকাশ কৰি নিদানীবাসী ৰাইজে উৎফুল্লিত হৈ অপপ্ৰচাৰ বন্ধ কৰক, উন্নয়নমূলক কামক সহযোগ কৰক আদি শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। কাম কৰিলে অলপ খৰচ হ'ব, সেইটো আৰু কাৰো যে কৰ পইচা দি নকৰে। পঞ্চায়ত প্ৰতিনিধিয়ে যিবিলাক উন্নয়নমূলক কাম কৰিছে তাত আপোনালোকে সন্তুষ্ট? আমি সন্তুষ্ট, আমি যথেষ্ট সন্তুষ্ট। ইয়াতে যে মানে দুর্নীতি হোৱা বুলি অভিযোগ উঠিছে, তেনেহ'লে সেই অভিযোগটো মিছা? মিছা, সেইটো বোকাত মিছা আৰু আমাৰ উপৰোক্ত বক্তাই কৰিব বোকাত মিছা কথা, এইখিনিয়ে আৰু। আপোনালোকে সন্তুষ্ট নে? সন্তুষ্ট, যিখিনি কৰিছে ইমান দিনে সেইখিনি পোৱা নাই, আজি জ্ঞানেন্দ্ৰ ৰায়ে মানে এইখিনি ভাল ধৰণে কৰিছে। সেইটো মই কোনো ধৰণৰ দুৰ্বৃত্তি চুৰ্বৃত্তি সেইবিলাক মই নাজানো। মই আমাক লাগে ৰাস্তা, ভাল কাম কৰিছে, ভাল কাম কৰি আছে, দেখি আছোঁ বহুত ভাল কাম এইবিলাক বিৰোধী কৰিছে, এইবিলাক মানে ভুৱা, একদম ভুৱা, কিছু নহয় এইবিলাক কি, সব টাকা পয়সা খোৱা কথা কৈছে, ওগুলো সব তাতে যিখিনিও নাই হয় ওখিনিও এই ৰাস্তাখিনি মানে কমপ্লিট কৰিব দিয়া আছে। গৌরীপুরার পুনিতা রায়ের রিপোর্ট, নিউজ স্টার 7।